প্রধানমন্ত্রী সম্মান নিধি আঁচনিক লৈ সমগ্র দেশত ব্যাপক কেলেংকারি। দেশৰ প্ৰতিটো দৰিদ্ৰ কৃষক পৰিয়ালক 2000 টকাকৈ তিনিটা কিস্তিত 6000 টকা দিয়া হৈছিল এই আঁচনিৰ অধীনত। কিন্তু আঁচনিৰ অধিকাংশ হিতাধিকাৰীয়ে ভুৱা হিতাধিকাৰী। দেশৰ 42 লাখ ভুৱা কৃষক হিতাধিকাৰীৰ একাউণ্টত সোমাল প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধি আঁচনিত প্ৰায় 3000 কোটি টকা। সংসদত এই বিস্ফোৰক তথ্য কেন্দ্ৰীয় কৃষিমন্ত্ৰী নৰেন্দ্ৰ সিং টোমৰৰ ভুৱা কৃষক হিতাধিকাৰীৰ তালিকাৰ শীৰ্ষত আছে অসম। অসমত 8,35,000 ভুৱা হিতাধিকাৰী লাভ কৰিছে কৃষক সন্মান নিধি আঁচনিৰ ধন, অৰ্থাৎ প্ৰায় 554 কোটি টকা অসমত ভুৱা কৃষক হিতাধিকাৰীয়ে লাভ কৰিছে। অসমৰ পিছতে ভুৱা হিতাধিকাৰীৰ তালিকাৰ দ্বিতীয় স্থানত আছে তামিলনাডু। ভুৱা হিতাধিকাৰীৰ একাউণ্টৰ পৰা ধন উদ্ধাৰ কৰিবলৈ এতিয়া কেন্দ্ৰীয় চৰকাৰে জাৰি কৰিছে এক নতুন এছ অ' পি।